নমস্কাৰ আপোনালোক সকলোকে আজি মোৰ চেনেলত স্বাগতম জনাইছো আজি আমি বনাবলৈ গৈ আছো এটা মাংসৰ ৰেচিপি যত মোৰ বান্ধৱী কাকলি আৰু নিহাৰিকাই মোক যথেষ্টখিনি সহায় কৰিছে তেন্তে আহকচোন আমি ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰো তো আপোনালোকে চিনিটো পায় তাই চেনেলটো লাইক শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো ক্লিক কৰি দিব প্ৰথমতে এয়া মাংস কেঁচা মাংস আমি প্ৰথমতে কেঁচা মাংসত আমি পিঁয়াজ আদা নহৰু পেষ্ট ইয়াত আমি আদা নহৰু আৰু গৰম মছলা নিমখ হালধি আৰু জিৰা মছলা ধনিয়া মছলা আমি এইখিনি লং হয় ইলাচি হয় গোটেইখিনি কেঁচা মাংসত আমি মেৰিনেট কৰি ল'ম এয়া আমি আলু কাটি থৈছোঁ এইখিনি আমি ভাজিলে আগতে মাংস দি দিম আৰু এইখিনি আমি কিছু সময়ৰ বাবে আমি মেৰিনেট কৰি থৈ দিম থোৱাৰ পিছত আমি মাংসখিনি ৰান্ধিবলৈ আৰম্ভ কৰিম ইয়াত গোটেইখিনি আমি আদা নহৰু পেষ্ট আৰু গোটেই পেকেট মছলাখিনি সকলো দি কেনে আমি মেৰিনেট কৰি থৈ দিলোঁ আপোনালোকে 15-20 মিনিট মেৰিনেট কৰি থলে হৈ যাব আমি মাংসত প্ৰথমতে পাঁচফোৰণ দি লৈছোঁ তাৰপিছত আমি ইয়াত জলকীয়া দি দিছোঁ এতিয়া আমি ইয়াত পিঁয়াজ দি লৈছোঁ এতিয়া আমি পিঁয়াজখিনি ভালদৰে কালাৰটো চেঞ্জ হোৱালৈকে আমি ভালদৰে ভাজি ল'ম এতিয়া আমি ইয়াত সামান্য পৰিমাণৰ হালধি দি লৈছোঁ আমি হালধি বেছি ব্যৱহাৰ কৰা নাই যিটো আমি মেৰিনেট কৰাতে আমি হালধি দিয়ে লৈছিলোঁ আৰু ইয়াত নিমখো দি দিছোঁ এচামুচ আমাৰ পিঁয়াজখিনি ইয়াত ৰঙচুৱা হৈ গ'ল ইয়াত আমি এতিয়া আদা নহৰুৰ পেষ্টখিনি দি দিম তাৰ লগতে আধা চামুচ জিৰা গুড়া আধা চামুচ ধনিয়া গুড়ি আৰু আধা চামুচ গৰম মছলা আমি একেলগে দি লৈছোঁ এতিয়া ইয়াত আমি মাংসখিনি মেৰিনেট কৰা মাংসখিনি দি লৈছোঁ আমি এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম গোটেইখিনি পিঁয়াজৰ লগত তাৰ লগত এতিয়া আধা চামুচ চিলি পাউডাৰ আৰু আলুখিনি দি দিলোঁ সিজালৈকে আমি ইয়াক এতিয়া ভালদৰে 15-20 মিনিটমান সময় ভাজিম তাৰপিছত আমি ইয়াত পৰিমাণ অনুযায়ী পানী ব্যৱহাৰ কৰিম পানী ব্যৱহাৰ কৰি আমি ঢাকোন মাৰি সিজিবলৈ দিছোঁ আৰু এয়া চাওক প্ৰায় 15-20 মিনিট পিছত আমাৰ মাংসখিনি ভালদৰে সিজি গৈছে আৰু চাওক ইয়াৰ ৰংটো বৰ সুন্দৰ হৈছে দেখিবলৈ হৈ গৈছে প্ৰায় অলপ গোট মাৰিছে আমি এতিয়া আলুখিনি ভালদৰে অলপ ভাঙি দিছোঁ এতিয়া ভাঙি দিয়াৰ পিছত আমাৰ এতিয়া এই মাংসখিনি খাবলৈ ৰেডি হৈ গৈছে আমাৰ এই মাংসখিনি ভালদৰে ৰেডি হৈ গৈছে আপোনালোকে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব তাৰ লগতে মোৰ বান্ধৱী নিহাৰিকা আৰু কাকলিক এই ৰেচিপিটো বনাই দিয়াৰ বাবে অশেষ ধন্যবাদ তোমালোকক